এসামিস অডিও বুক প্রভাৱ বিস্তাৰ আৰু বন্ধুলাভ খণ্ড চাৰি আনৰ মন জয় কৰাৰ চেষ্টা কৰক। কেতিয়াবা বাৰু এই কথা ভাবি চাইছেনে, একমাত্ৰ কুকুৰেই জীৱন ধাৰণৰ বাবে কোনো ধৰণৰ কাম কৰিব লগা নহয়। কুকুৰাই কণী পাৰিব লগা হয়, গৰুৱে গাখীৰ দিব লগা হয়, কিন্তু কুকুৰে জীয়াই থাকিবৰ বাবে তাৰ গৰাকীক ভাল পোৱাৰ বাহিৰে আন একোকে কৰিব নালাগে। সৰুতে দেউতাই মোক এটা কুকুৰ আনি দিছিল। কুকুৰটো আছিল হালধীয়া বৰণৰ। সি মোৰ বাল্যকালৰ আটাইতকৈ ভাল বন্ধু আছিল। মই স্কুলৰ পৰা উভতি অহাৰ সময় হ'লে সি মোৰ বাবে উদগ্ৰীৱ হৈ বাটৰ ফালে চাই থাকিছিল, আৰু মই আহি ঘৰ সোমোৱাৰ লগে লগে সি মোৰ কোলাত জঁপিয়াই উঠিছিল। মোৰ 5 বছৰ বয়সত সেই কুকুৰটো আমাৰ ঘৰলৈ আহিছিল, আৰু তাৰ ঠিক 5 বছৰৰ পাছত তাৰ মৃত্যু হয়। আমি কুকুৰটোৰ নাম দিছিলোঁ টিপি। টিপিৰ মৃত্যু মোৰ জীৱনৰ এটা ডাঙৰ শোকাবহ ঘটনা। টিপিয়ে মানুহৰ দৰে কোনো মনস্তত্বৰ কিতাপ নপঢ়াকৈয়ে মোৰ হৃদয় জয় কৰি পেলাইছিল। সি এই কাম কৰিব পাৰিছিল একমাত্ৰ তাৰ নিভাঁজ ভালপোৱাৰ বলেৰে। মই লক্ষ্য কৰিলোঁ, কোনো মানুহেই আনৰ প্ৰতি বিশেষ আগ্ৰহ অনুভৱ নকৰে। সকলোৱে মাথোন নিজক লৈয়ে ব্যস্ত হৈ থাকে। এইটো মানুহৰ এটা স্বাভাৱিক প্ৰবৃত্তি। মানুহৰ এই স্বাভাৱিক প্ৰবৃত্তিৰ কথা মনত ৰাখি যি নিজৰ কৰ্মকৌশল প্ৰস্তুত কৰে, তেওঁৱেই জীৱনত সাফল্য লাভ কৰিবলৈ সক্ষম হয়। নিউয়ৰ্ক টেলিফোন কোম্পানীয়ে এবাৰ এটা সমীক্ষা চলাই দেখিছিল যে মানুহে আটাইতকৈ বেছিকৈ ব্যৱহাৰ কৰা শব্দটো হ'ল মই। সৰ্বমুঠ 500 টেলিফোন সেই পৰীক্ষাৰ বাবে টেপ কৰা হৈছিল। সেই 500 টেলিফোনৰ কথা বাৰ্তাত 3,990 বাৰ মই শব্দটো ব্যৱহৃত হৈছিল। এইখিনিতে আপোনাক এটা প্ৰশ্ন সোধোঁ। আপুনি নিজেও থকা এখন গ্ৰুপ ফটোগ্ৰাফ হাতত তুলি লৈ আপুনি সকলোৰে আগত কাক বিচাৰি উলিয়াবৰ চেষ্টা কৰে কওকচোন। নিশ্চয় আপোনাক, নহয়নে? কিয়? কাৰণ আন 10 জনৰ দৰে আপুনিও নিজক লৈ ব্যস্ত হৈ থাকে। আনতকৈ সকলো সময়তে আপুনি নিজকে বেছি গুৰুত্ব দিয়ে। এই কথা সকলোৰে ক্ষেত্ৰত সত্য। এইটো ৰাম শ্যাম সীতা গীতাৰ ক্ষেত্ৰত যেনেদৰে সত্য, আপোনাৰ মোৰ ক্ষেত্ৰতো তেনেদৰে সত্য। এতিয়া প্ৰশ্ন হ'ল, আনে আপোনাৰ প্ৰতি কিয় আগ্ৰহ দেখুৱাব যদিহে আপুনি আনৰ প্ৰতি আগ্ৰহ নেদেখুৱায়? ভিয়েনাৰ বিখ্যাত মনোবিজ্ঞানী আলফ্ৰেড এডলাৰে এঠাইত কৈছিল, যি আনৰ প্ৰতি আগ্ৰহ প্ৰকাশ নকৰে তেওঁ জীৱন যাপনত আটাইতকৈ বেছি অসুবিধাৰ সন্মুখীন হয় আৰু আনকো মানসিকভাৱে কষ্ট দিয়ে। এনেধৰণৰ মানুহৰ পৰাই সকলো ধৰণৰ মানৱিক ব্যৰ্থতাৰ ঘটনা ঘটে। মই এবাৰ নিউয়ৰ্ক বিশ্ববিদ্যালয়ত চুটি গল্প লিখাৰ কৰ্মশালা এটাত যোগদান কৰিছিলোঁ। এদিনাখন আমাৰ সেই কৰ্মশালালৈ বিখ্যাত কলিয়াৰ্ছ আলোচনীৰ যশস্বী সম্পাদক মিষ্টাৰ জন সৌহৰিৰে উপস্থিত থাকি আমাক এটা বৰ মূল্যৱান কথা কৈছিল। তেওঁ কৈছিল যে তেওঁৰ আলোচনীত প্ৰকাশৰ বাবে সেইবোৰ গল্পহে বাছনি কৰে যিবোৰ গল্পত মানুহৰ প্ৰতি ভালপোৱাৰ চাপ স্পষ্ট। তেওঁ আৰু কৈছিল যে লেখকজনৰ মনত যদি মানুহৰ প্ৰতি ভালপোৱাৰ ভাৱ নাথাকে, তেনেহ'লে তেওঁ গল্প হ'বগৈ নিৰস, আৰু তেনে নিৰস গল্পই পাঠকৰ মন আকৰ্ষণ কৰিব নোৱাৰে। তেওঁৰ বক্তব্যৰ সামৰণিত কৈছিল, আপোনালোকে যদি একো একোজন সফল গল্পকাৰ হ'ব বিচাৰিছে, তেনেহ'লে মানুহৰ প্ৰতি গভীৰ ভালপোৱাৰ ভাৱ মনত পোষণ কৰিব লাগিব। এতিয়া আমি সহজেই এনে সিদ্ধান্তলৈ আহিব পাৰোঁ যে কাল্পনিক গল্প উপন্যাসৰ ক্ষেত্ৰত যিটো কথা গুৰুত্বপূৰ্ণ, বাস্তৱত সি 100 গুণ বেছি গুৰুত্বপূৰ্ণ। হাৱাৰ্ড থাৰ্ষ্টন আছিল আমেৰিকাৰ এজন বিখ্যাত যাদুকৰ। এবাৰ মই তেওঁক অতি ওচৰৰ পৰা লগ পাইছিলোঁ। সেইবাৰ তেওঁ মোক কিছুমান মূল্যৱান কথা কৈছিল। সেইবাৰ ব্ৰডৱেত তেওঁৰ অন্তিম প্ৰদৰ্শনী আছিল। থাৰ্ষ্টন আছিল সেই সময়ৰ আটাইতকৈ শ্ৰেষ্ঠ যাদুকৰ। জীৱনৰ 40 বছৰ কাল তেওঁ সমগ্ৰ পৃথিৱী ভ্ৰমণ কৰি মানুহক তেওঁৰ আলৌকিক যাদুবিদ্যাৰ চমক দেখুৱাইছিল। তেওঁৰ যাদু দেখি মানুহ অবাক হৈ পৰিছিল। মই তেওঁৰ সাফল্যৰ গোপন ৰহস্যৰ বিষয়ে জনাৰ চেষ্টা কৰিছিলোঁ। ভাবিলে আচৰিত লাগে, তেওঁৰ স্কুলীয়া শিক্ষা একেবাৰেই নাছিল। তেওঁ সৰুতে ঘৰৰ পৰা পলাই আহিছিল। ঘৰৰ পৰা ওলাই আহি তেওঁ প্ৰথমে বন কৰা ল'ৰা হিচাপে মানুহৰ ঘৰত কাম কৰিছিল। তেওঁ ক্ষুধা নিবাৰণৰ বাবে আনকি কিছুদিন ভিক্ষাও কৰিব লগা হৈছিল। তেওঁ যিখিনি লিখা পঢ়া শিকিছিল, সি আছিল সম্পূৰ্ণৰূপে অনানুষ্ঠানিক শিক্ষা। বিভিন্নজনে তেওঁক বৰ্ণমালা আৰু আখৰ যতনে শিকাইছিল। তেওঁ নিজেই মোক কৈছিল যে যাদুবিদ্যাত তেওঁৰ বিশেষ কোনো দক্ষতা নাছিল।
তেওঁ হেনো এজন সাধাৰণ যাদুকৰ আছিল, কিন্তু তেওঁৰ মাজত এটা মূল্যৱান বস্তু আছিল যিটো বস্তু বহুতৰ মাজতে নাছিল, আৰু সেই বস্তুটোৰ বলতেই তেওঁ আমেৰিকাৰ এজন প্ৰথম শাৰীৰ যাদুকৰ হ'ব পাৰিছিল। তেওঁৰ সেই মূল্যৱান বস্তুটো হ'ল মানুহৰ প্ৰতি গভীৰ ভালপোৱা। বহুতে ভবাৰ দৰে তেওঁৰ দৰ্শকক কেতিয়াও বুৰ্বক বুলি ভবা নাছিল, বৰং মঞ্চত থিয় হোৱাৰ পাছত তেওঁ নিজকে এনেদৰে কৈছিল, মোৰ সন্মুখৰ এই মহান দৰ্শকসকলৰ দয়াৰ বাবেই আজি মই এই অৱস্থালৈ আহিব পাৰিছোঁ, সেয়ে মই তেওঁলোকৰ দয়াৰ মূল্য মোৰ শ্ৰেষ্ঠ যাদুবিদ্যা প্ৰদৰ্শনীৰে দিব লাগিব, নহ'লে তেওঁলোকৰ লগত অন্যায় কৰা হ'ব। নিজকে এনেদৰে ক'ব পাৰিছিল বাবে তেওঁ দৰ্শকসকলৰ হৃদয় জয় কৰিব পাৰিছিল, আৰু সেয়ে তেওঁক বিশ্বৰ এজন প্ৰথম শাৰীৰ যাদুকৰ হিচাপে প্ৰতিষ্ঠা কৰিছিল। মানুহৰ প্ৰতি অপৰিসীম আগ্ৰহেই মাডাম চুৱেন হিংকঙক আমেৰিকাৰ এগৰাকী প্ৰখ্যাত সংগীত শিল্পীত পৰিণত কৰিছিল। থিয়'ডৰ ৰুজভেল্টৰ বিপুল জনপ্ৰিয়তাৰ আঁৰতো আছিল সেই একেটা কথাই, মানুহৰ প্ৰতি গভীৰ ভালপোৱা। আনকি তেওঁৰ ভৃত্যসকলেও তেওঁক ভাল পাইছিল। তেওঁৰ নিগ্ৰভৃত্য জেমছ ই এমৰ্ছে তেওঁৰ বিষয়ে এখন কিতাপ লিখিছিল। কিতাপখনৰ নাম আছিল থিয়'ডৰ ৰুজভেল্ট, তেওঁৰ উপত্যকাৰ মহানায়ক। কিতাপখনত এমৰ্ছে এটা সুন্দৰ ঘটনাৰ বৰ্ণনা দিছিল। ঘটনা আছিল এনেকুৱা ধৰণৰ। এবাৰ মোৰ পত্নীয়ে প্ৰেচিডেণ্টক চৰাই সম্পৰ্কে কিবা এটা সুধিছিল। তাই কেতিয়াও কুলি চৰাই দেখা নাছিল, সেয়ে প্ৰেচিডেণ্টে তেওঁক সেই সম্পৰ্কে ভালদৰে বুজাই দিয়ে। তাৰ কেইদিনমানৰ পাছত আমাৰ ঘৰৰ টেলিফোনটো বাজি উঠিল। আমাৰ শ্ৰীমতীয়ে ৰিচিভাৰ তুলি লোৱাৰ পাছত সিফালৰ পৰা ভাহি আহিল স্বয়ং মিষ্টাৰ ৰুজভেল্টৰ মাত। প্ৰেচিডেণ্টে ক'লে যে তেওঁ ফোন কৰাৰ কাৰণ হ'ল তেওঁৰ বহা কোঠালীৰ খিৰিকী এটাৰ কাষতেই এটা কুলি চৰাই বহি আছে। মোৰ পত্নীয়ে ইচ্ছা কৰিলে তালৈ গৈ কুলি চৰাইটো চাই আহিব পাৰে। এনেধৰণৰ সৰু সুৰা ঘটনা আছিল তেওঁৰ চাৰিত্ৰিক বৈশিষ্ট্যৰ নমুনা। যেতিয়াই তেওঁ আমাৰ ঘৰৰ সন্মুখেদি গৈছিল, তেতিয়া আমাৰ কাকো বাহিৰত নেদেখিলে তেওঁ চিঞৰি মাত লগাই গৈছিল, এনি জেমছ। এয়া আছিল তেওঁৰ বন্ধুত্বৰ পৰিচয় আৰু আমাৰ প্ৰতি তেওঁৰ আন্তৰিকতাৰ বহিঃপ্ৰকাশ। এনে এজন মানুহক কোনোবাই বেয়া পাব পাৰেনে যি নিজৰ ভিতৰৰ লগতো বন্ধুৰ দৰে ব্যৱহাৰ কৰে? আনৰ সমস্যা সম্পৰ্কে আন্তৰিকভাৱে চিন্তা চৰ্চা কৰিব পাৰিছিল বাবেই ডক্টৰ চাৰ্লছ এলিয়ট হাৱাৰ্ড বিশ্ববিদ্যালয়ৰ আটাইতকৈ সফল প্ৰেচিডেণ্টৰ স্বীকৃতি লাভ কৰিছিল। তেওঁ এই গৃহযুদ্ধৰ শেষৰ পৰা প্ৰথম বিশ্বযুদ্ধৰ আৰম্ভণিলৈকে হাৱাৰ্ড বিশ্ববিদ্যালয়ৰ ভাগ্য নিয়ন্ত্ৰা আছিল। তেওঁ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত সকলো সময়তে আন্তৰিকভাৱে কথা পাতিছিল, কেতিয়াও কাৰো লগত কঠুৱা ব্যৱহাৰ নকৰিছিল। ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাৰ খবৰ লোৱাৰ লগতে তেওঁলোকৰ অন্যান্য সমস্যাৰো তেওঁ খবৰ ৰাখিছিল, সেয়ে তেওঁক সকলোৱে ভাল পাইছিল। মই মোৰ অভিজ্ঞতাৰ পৰা দেখিছোঁ যে আপুনি আগ্ৰহ প্ৰকাশ নকৰিলে যিকোনো শ্ৰেণীৰ মানুহে আপোনাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিব। মই মোৰ অভিজ্ঞতাৰ পৰা দেখিছোঁ যে আপুনি আগ্ৰহ প্ৰকাশ কৰিলে যিকোনো শ্ৰেণীৰ মানুহে আপোনাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিব। এটা উদাহৰণ দিছোঁ। কেইবছৰমান আগতে মই ব্ৰুকলিন ইনষ্টিটিউট অৱ আৰ্টছ এণ্ড ছায়েন্সত গল্প লিখাৰ কৰ্মশালা এখন পৰিচালনা কৰিছিলোঁ। আমি কেথলিন নৰিন, কেলি হাৰ্টছ, ৰিউপাৰ্ট হিউনেল আদিৰ দৰে প্ৰখ্যাত লেখকসকলকো সেই কৰ্মশালালৈ মাতি আনিছিলোঁ আৰু তেওঁলোকৰ অভিজ্ঞতাৰ বিষয়ে কিবা অলপমান ক'বলৈ কৈছিলোঁ। তেওঁলোকক আমি চিঠিৰে জনাইছিলোঁ যে তেওঁলোকৰ ৰচনাৰাজিয়ে আমাক আকৃষ্ট কৰে, সেয়ে তেওঁলোকে যদি আমাৰ কৰ্মশালালৈ আহি দুই চাৰিটা মূল্যৱান কথা কয়হি তেনেহ'লে আমি আটাইয়ে উপকৃত হ'ম। প্ৰতিখন চিঠিতে প্ৰায় 150 ছাত্ৰ ছাত্ৰীয়ে চহী কৰিছিল। আমি তাত লিখিছিলোঁ যে আমি জানো তেওঁলোক অত্যন্ত ব্যস্ত মানুহ, তেওঁলোকৰ পক্ষে কোনো বক্তৃতা সাজু কৰিব পৰাটো সম্ভৱ নহয়, সেয়ে আমি তেওঁলোকলৈ কিছুমান প্ৰশ্ন পঠিয়াইছিলোঁ আৰু লিখিছিলোঁ যে সেইকেইটা প্ৰশ্নৰ উত্তৰ পালেই সন্তুষ্ট হ'ম। তেওঁলোকে তেওঁলোকৰ মূল্যৱান সময় ব্যয় কৰি বক্তৃতা লিখাৰ কোনো প্ৰয়োজন নাই। আমাৰ প্ৰস্তাৱেই তেওঁলোকক আকৃষ্ট কৰিছিল। সঁচা কথা ক'বলৈ গ'লে যিকোনো মানুহকেই আমাৰ সেই প্ৰস্তাৱে আকৰ্ষণ কৰিলেহেঁতেন। আমাৰ চিঠি পোৱাৰ পাছত তেওঁলোকে নিৰ্দিষ্ট দিনা নিৰ্দিষ্ট সময়ৰ ভিতৰতে আহি ব্ৰুকলিনত আমাৰ অনুষ্ঠানত যোগ দিয়েহি। ঠিক এনে পদ্ধতি প্ৰয়োগ কৰি মই আমেৰিকাৰ বহু নামী দামী ব্যক্তিক আমাৰ শিক্ষানুষ্ঠানলৈ আনি ছাত্ৰ ছাত্ৰীৰ আগত বক্তৃতা দিয়াইছিলোঁ। আমি সকলোৱে আমাৰ প্ৰশংসাকাৰীসকলক ভাল পাওঁ, এইটো সমগ্ৰ মানৱ জাতিৰ ক্ষেত্ৰতে সত্য।
আমেরিকার প্রেসিডেন্টৰ বেলিকা এই কথা যেনেদৰে সত্য তেনেদৰে কোনোবা হাবিতলীয়া গাঁৱৰ খৰিকটীয়া এজনৰ ক্ষেত্ৰতো এই কথা সত্য। উদাহৰণস্বৰূপে জাৰ্মানীৰ প্ৰবল প্ৰতাপী কাইজাৰৰ কথা ক'ব পাৰি। প্ৰথম বিশ্বযুদ্ধ শেষ হোৱাৰ পাছত তেওঁৱে পৃথিৱীৰ আটাইতকৈ ঘৃণিত আৰু বিতৰ্কিত ব্যক্তিত পৰিণত হৈছিল। ফলত তেওঁ নিজৰ প্ৰাণ ৰক্ষাৰ বাবে হলেণ্ডলৈ পলাই যাব লগা হৈছিল। তেওঁৰ বিৰুদ্ধে মানুহৰ ঘৃণা এনে এটা পৰ্যায়লৈ গৈছিল যে তেওঁক ধৰিব পাৰিলে হয়তো কাটি টুকুৰা টুকুৰ কৰিলেহেঁতেন বা জীয়াই জীয়াই পুৰি মাৰিলেহেঁতেন। এনেধৰণৰ ঘৃণা আৰু জনৰোষৰ মাজতে কাইজাৰে এজন সৰু ল'ৰাৰ পৰা চিঠি এখন পালে। তাত ল'ৰাজনে লিখিছিল যে দেশৰ সকলো মানুহে যি মন যায় তাকে কওক আৰু কৰকগৈ। সি সকলো সময়তে কাইজাৰ উইলহেলমক তাৰ নিজৰ দেশৰ সম্ৰাট বুলি গণ্য কৰিব আৰু সম্ৰাটৰ প্ৰতি যিখিনি আনুগত্য তথা শ্ৰদ্ধা ভক্তি জনোৱা উচিত সেইখিনি সি সদায় জনাই থাকিব। চিঠিখন পাই কাইজাৰ একেবাৰে গলি যায় আৰু ল'ৰাটোক নিমন্ত্ৰণ কৰি পঠায় যে সি যেন আহি তেওঁৰ লগত দেখা কৰে। ল'ৰাজনে পাছত কাইজাৰক লগ ধৰিছিল। সি তাৰ বিধৱা মাককো লগত লৈ গৈছিল। পাছত কাইজাৰে তাৰ বিধৱা মাকক বিয়া কৰাইছিল। সেই ল'ৰা সৰু ল'ৰাটোৱে এই কিতাপখনৰ দৰে জনসংযোগৰ কোনো কিতাপ পঢ়া নাছিল। তেনে উপলব্ধি তাৰ অন্তৰৰ গভীৰৰ পৰা ওলাই আহিছিল। আমি যদি আনৰ লগত বন্ধুত্ব স্থাপন কৰিব বিচাৰোঁ তেনেহ'লে আনৰ বাবে কাম কৰিবলৈ সকলো সময়তে প্ৰস্তুত থাকিব লাগিব। তাৰ বাবে প্ৰয়োজন মাথোন সময়, নিস্বাৰ্থ চিন্তা চৰ্চা আৰু উদাৰ মন। ডিউক অৱ উইনচৰ যেতিয়া প্ৰিন্স অৱ ৱেলছ আছিল তেতিয়া তেওঁ দক্ষিণ আমেৰিকা ভ্ৰমণলৈ যোৱাৰ আগতে স্পেনিছ ভাষা শিকিবলৈ আৰম্ভ কৰিছিল যাতে তেওঁ তালৈ গৈ তাৰ মানুহৰ লগত তেওঁলোকৰ ভাষাতে কথা ক'ব পাৰে। দক্ষিণ আমেৰিকাৰ মানুহে তাৰ বাবে তেওঁক খুব ভাল পাইছিল, শ্ৰদ্ধাভক্তিও কৰিছিল। জনসংযোগৰ ই এটা ডাঙৰ দিশ। মই মোৰ বন্ধু বান্ধৱসকলৰ জন্মদিনৰ শুভেচ্ছা জনাই বহু বছৰ ধৰি চিঠি বা টেলিগ্ৰাম পঠাই আছোঁ। এইটো মোৰ স্বভাৱত পৰিণত হৈছে আৰু সেই কাম মই নিখুঁতভাৱে কৰোঁ। কোনো বন্ধু বান্ধৱ তাত বাদ পৰি নাযায়। মোৰ শুভেচ্ছা পোৱাৰ পৰা এজনো বাদ নপৰিবলৈ মই এটা কাৰ্যকৰী উপায় অৱলম্বন কৰোঁ। সেইটো হ'ল মই মোৰ ডায়েৰীৰ পাতত সকলোৰে জন্মদিনৰ তাৰিখ লিখি থওঁ। তাৰ পাছত বছৰৰ প্ৰথম দিনাই কেলেণ্ডাৰত এফালৰ পৰা সকলোৰে জন্মদিনৰ তাৰিখটো দাগ দি কাষত তেওঁৰ নামটো লিখি থওঁ। ফলত সকলোৰে জন্মদিনবোৰ সহজে মোৰ মনত থাকে আৰু ঠিক তাৰিখটো হ'লেই তেওঁৰ ওচৰলৈ মোৰ শুভেচ্ছা পত্ৰ বা টেলিগ্ৰাম পায়গৈ। ইয়াৰ প্ৰতিক্ৰিয়া অত্যন্ত উষ্ণ হয়। আনন্দত তেওঁৰ মন প্ৰাণ নাচি উঠে। আমি যদি বন্ধুত্ব গঢ়ি তুলিব বিচাৰিছোঁ তেনেহ'লে সকলোকে অত্যন্ত সজীৱ ভংগীৰে আৰু উৎসাহেৰে অভ্যৰ্থনা কৰাৰ চেষ্টা কৰিব লাগিব। কোনোবাই ফোন কৰিলে এনেদৰে হেল্ল' বুলি ক'ব যে সিফালৰ মানুহজনৰ মনত যেন এনে ধাৰণা হয় যে আপুনি সিফালৰ মানুহজনৰ লগত কথা পাতিবলৈ আন্তৰিকভাৱে সাজু আছে। লগতে আপুনি তেওঁক ইয়াকো বুজাই দিব যে আপুনি মানুহৰ লগত ফোনত কথা পাতোঁতে মুঠেও বিৰক্ত নহয়। নিউয়ৰ্ক টেলিফোন কোম্পানীয়ে তেওঁলোকৰ অপাৰেটৰসকলক এটা কথা সদায় মনত পেলাই থাকে যে তেওঁলোকে যেন গ্ৰাহকসকলৰ ফোন ৰিচিভ কৰাৰ সময়ত পূৰ্ণ আন্তৰিকতা প্ৰকাশ কৰে। এইটো আপোনাৰ বাবেও অত্যন্ত গুৰুত্বপূৰ্ণ কথা। মানুহৰ মন জয় কৰাৰ হেজাৰ হেজাৰ উপায় আছে। আমি মাথোন অলপমান সচেতন হ'লেই হ'ল। এটা উদাহৰণ দিছোঁ। মিষ্টাৰ ৱাল্টাৰ্ছ আছিল নিউয়ৰ্কৰ এটা ডাঙৰ বেংকৰ বিষয়া। এবাৰ তেওঁৰ ওপৰত দায়িত্ব পৰিল এটা কোম্পানীৰ বিষয়ে এটা গোপন প্ৰতিবেদন প্ৰস্তুত কৰাৰ। এই ক্ষেত্ৰত ৱাল্টাৰ্ছক সহায় কৰিব পৰা মাত্ৰ এজন মানুহকে তেওঁ চিনি পাইছিল। মানুহজন আছিল এটা ডাঙৰ কোম্পানীৰ প্ৰেচিডেণ্ট। মিষ্টাৰ ৱাল্টাৰ্ছে তেওঁক লগ পাবলৈ গ'ল। ৱাল্টাৰ্ছ যেতিয়া ভিজিটৰ ৰুমত বহি আছিল তেতিয়া সেই মানুহজনৰ এগৰাকী সহকাৰীয়ে কোঠাৰ দুৱাৰ সামান্য খুলি তাৰ ফাকেৰে কোঠাটোৰ ভিতৰলৈ ভুমুকি মাৰি ক'লে যে সিদিনা কোনো নতুন ডাক টিকট সংগ্ৰহ কৰিব পৰা নগ'ল। পাছত ৱাল্টাৰ্ছে জানিব পাৰিছিল যে সেই মানুহজনে তেওঁৰ 12 বছৰীয়া ল'ৰাটোৰ বাবে ডাক টিকট সংগ্ৰহ কৰি আছে। সেইটো তেওঁৰ ল'ৰাটোৰ হবি। মানুহজনে ডাক টিকটৰ কথা তেওঁৰ ল'ৰাটোৰ কথা ৱাল্টাৰ্ছৰ লগত যিমান উৎসাহে ক'লে তেনে কোনো উৎসাহ নেদেখুৱালে ৱাল্টাৰ্ছৰ জানিবলগীয়া বিষয়ৰ প্ৰতি। বৰং ৱাল্টাৰ্ছক তেওঁ পাৰে মানে এৰাই চলিছিল। বহু চেষ্টা কৰিও ৱাল্টাৰ্ছে মানুহজনৰ মনোযোগ আকৰ্ষণ কৰিব নোৱাৰিলে। এসময়ত হতাশ হৈ তেওঁ উভতি আহিল। তাৰ পৰা উভতি অহাৰ পাছত ৱাল্টাৰ্ছে ভাবিবলৈ ধৰিলে কেনেদৰেনো মানুহজনৰ মনোযোগ আকৰ্ষণ কৰিব পৰা যায়।
তেওঁৰ মন জয় কৰা যায়। তেনেদৰে ভাবি থাকোঁতে এবাৰ হঠাৎ ৱাল্টাৰছৰ মনত বিজুলী চমকনিৰে দৰে খেলাই গ'ল দুটি শব্দ, ডাক টিকট। আৰু লগে লগে তেওঁ দৌৰ মাৰিলে আমেৰিকাৰ বিশেষ দপ্তৰলৈ। তাত দেশ বিদেশৰ হেজাৰ হেজাৰ ডাক টিকট পোৱা যায়। পাছদিনা আবেলি ৱাল্টাৰছ আকৌ গৈ হাজিৰ হ'ল মানুহজনৰ কাৰ্যালয়ত আৰু তেওঁৰ এজন সহকাৰীৰ হতুৱাই খবৰ পঠিয়ালে যে তেওঁ মানুহজনৰ ল'ৰাটোৰ বাবে কিছু ডাক টিকট আনিছে। লগে লগে তেওঁক অতি উৎসাহেৰে ভিতৰলৈ মাতি নিয়া হয়। মানুহজনে ৱাল্টাৰছক এনেজৰে কৰ্মৰ্দন কৰিলে যে ৱাল্টাৰছ বুজিবলৈ বাকী নাথাকিল। তেওঁৰ এই সহায়ৰ বাবে মানুহজন অত্যন্ত আনন্দিত হৈছে। তাৰপাছত মানুহজনে সেই ডাক টিকট আৰু তেওঁৰ অতি মৰমৰ ল'ৰাটোৰ বিষয়ে একে লেঠাৰিয়ে আধা ঘণ্টা সময় কথা পাতিলে। ৱাল্টাৰছেও অসীম ধৈৰ্যৰে তেওঁৰ কথা শুনি যায় আৰু তেওঁৰ লগত আন্তৰিকভাৱে কথাত যোগ দিয়ে। অৱশ্যে ৱাল্টাৰছেও তেওঁৰ সেই ধৈৰ্য আৰু কৌশলৰ উচিত মূল্য পাইছিল। ডাক টিকট আৰু তেওঁৰ ল'ৰাটোৰ কথা শেষ হোৱাৰ পাছতে মানুহজনে মিষ্টাৰ ৱাল্টাৰছৰ এটাৰ পাছত এটা প্ৰশ্নৰ উত্তৰ দি গৈছিল পূৰ্ণ আন্তৰিকতাৰে। এঘণ্টামানৰ ভিতৰত তেওঁ এসোপা তথ্যৰ যোগান ধৰে। নিজে জনা কথাখিনিতো ক'লে, আনকি নিজৰ সহকৰ্মীসকলৰ পৰাও যিমান পাৰে তথ্য গোটাই দিলে। অলপ সময়ৰ ভিতৰতে তেওঁ ৱাল্টাৰছক মৌখিক তথ্যৰ লগতে লিখিত তথ্যৰ এটা পাহাৰ গোটাই দিলে। তেওঁ যেন হাততে সৰব ঢুকি পালে। অলপমান বুদ্ধি প্ৰয়োগ কৰিয়ে ৱাল্টাৰছে এজন মানুহৰ মন জয় কৰি ব্যৱহাৰিক জীৱনত কৃতকাৰ্যতা লাভ কৰে। আজিৰে পৰা 2000 বছৰৰ আগতে, যীশুৰ জন্মৰো 100 বছৰ আগতে, এজন বিখ্যাত ৰোমান কবিয়ে এষাৰ বৰ তাৎপৰ্যপূৰ্ণ কথা কৈছিল। পাবলিয়ান চাইৰাছ নামৰ সেই ৰোমান কবিজনে কৈছিল, আমি আনৰ প্ৰতি তেতিয়াহে আগ্ৰহী হওঁ যেতিয়া আনে আমাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰে। এতেকে আপুনি যদি বিচাৰে যে আনে আপোনাক পচন্দ কৰক, ভাল পাওক, তেনেহ'লে আপুনি যিটো কাম কৰিব পাৰিব লাগিব সি হ'ল আনৰ প্ৰতি আন্তৰিক আগ্ৰহ প্ৰকাশ কৰক। ধন্যবাদ।